আমি এটা গাঁওখনলৈ গৈ আছো আপোনালোক guide, na? মোৰ ভিডিঅ'বোৰ ভাল লাগিলে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব কমেন্ট কৰিব কেনেকুৱা লাগিছে এইটো এটা মন্দিৰ মন্দিৰ এটা আছে ইয়াতে ধুনীয়া মন্দিৰ ইয়াতে পূজা কৰা হয় ইয়াতে এইবিলাক ঘৰ ধুনীয়া ঘৰ আমি ভিতৰত সোমাই চাম কিনো আছে ইয়াতে নিশ্চয় ভাল ধুনীয়া ধুনীয়া বস্তু আছে আমি এতিয়া চাম
ঘৰটোৰ ভিতৰত যাম এতিয়া। ইমান ধুনীয়া ধুনীয়া সৰু সৰুকৈ গ্ৰিলবিলাক দি থৈছে। আমি ইয়াতে চেণ্ডেলবোৰ বাহিৰত খুলি থ'ব লাগিব। চেণ্ডেল খুলি যাম আমি ভিতৰত। ধুনীয়া এই কাঠৰে কাঠবিলাক ইমান ধুনীয়া, ইমান ধুনীয়া মজবুত, ইমান ধুনীয়াকৈ ডিজাইন কৰিছে। পুৰা মজবুত কাঠ, একো হোৱা নাই, এতিয়াও একো হোৱা নাই। ইমান ডিজাইন কৰিছে এইবিলাক, চাওকচোন আপোনালোকে চাওক, ইমান ধুনীয়া। ইমান ধুনীয়া ধুনীয়া ডিজাইন কৰিছে। আজিকালিও এনেকুৱা ডিজাইন কৰিব নোৱাৰিব চাগে আজিকালিৰ দিনত। ইমান পুৰণি ঘৰ, ইমান কাঠবোৰ ধুনীয়া হৈ আছে, ধুনীয়া মজবুত হৈ আছে কাঠবোৰ। ইমান ধুনীয়া পৰিৱেশ, বাইদেউ ভাল লাগিছেনে? এইখন বিছনা হয়, ইমান ধুনীয়া কাঠ। এইখন বিছনা হয় বিৰাট ধুনীয়া, মজবুত হৈ আছে পুৰা এতিয়াও, বিৰাট ধুনীয়া লাগিছে বিছনাখন। এইটো বাকচ, এইবিলাক লাইট, পুৰণা দিনৰ লাইট, এতিয়া ইমান ধুনীয়া হৈ আছে লাইটবোৰ। এইখন ঝুলনা, বাচ্চাৰ ঝুলনা। এইখন ইমান পুৰণি দিনতে ইমান ধুনীয়া ঝুলনা আছিলে, ইমান ধুনীয়াকৈ ৰাখিছে, ইমান ধুনীয়াকৈ ৰাখিছে যেন লাগিছে পলিছ কৰি ৰাখিছে, বিৰাট বঢ়িয়াকৈ ৰাখিছে। এইবোৰ পুৰণা বস্তু আছে, বাকচ, এইবিলাক কাঠৰে কেৰাহী নিচিনা আগে কিবা বনাইছিলে ইয়াতে। ঝুলনাখন ইমান ধুনীয়াকৈ ৰাখিছে, ইমান ভাল লাগিছে। এইটো এটা বাকচ, এইবিলাকত দালি চালি পিচিব পাৰি। দালি পিচা এইবিলাক সঁজুলি আগৰ দিনতো তেতিয়া মানে মেচিন নাছিলে, এইবিলাকত পিচিছিলে। এইটো উৰল হয়, এইটোত মানে কিবা কিবি পিচিছিলে আৰু, বহুত ওজন হয়, এইবিলাক বহুত ভাৰী, উঠাব নোৱাৰি। সেইটো কাৰণে ইয়াত বেছি বস্তু পিচিব পাৰিছিলে, গুড়া হৈছিলে, মিহি হৈছিলে সোনকালে। এইটোত দাইল এইবিলাক পিচিছিলে। এইখন খিৰিকি একদম সৰু, এইবিলাক পাকঘৰৰ বস্তু, কিবা কিবি কেৰাহী, কলহ, পাকঘৰৰ বস্তু। এইটো ভিতৰত পাকঘৰ আছে, মন্দিৰ এটা আছে, এইটো মন্দিৰ, আৰু এইটো এটা পাকঘৰ। পাকঘৰটো একদম সৰু, ভিতৰত ধুনীয়া পৰিপাতিকৈ থোৱা আছে বস্তুবোৰ।
মই বাহিৰৰ পৰা চাইছো এইবোৰ পাকঘৰৰ কলহ ওপৰত এইটো মন্দিৰ ইয়াত পূজা কৰি কেনে তাৰ পিছত ৰান্ধিব যায় পাকঘৰত প্ৰথমতে ইয়াত পূজা কৰি লয় এয়া এইটো শংখ শংখ বজায় তাৰপিছত শংখ বজাই তাৰপিছত পাকঘৰত ৰান্ধনী ৰান্ধিব যায় নিয়ম আছিলে কিছুমান এখন পিঢ়া হয় এইবিলাক পিঢ়া আছিলে বহি কেনে মানে চব্জি পাচলি কাটিব তাত বহি বহি ধুনীয়া এইখন এইটোত পিচিব ইয়াতে বস্তু পিচিব লাগিছিলে এইটোত বস্তু পিচিছিলে বহুত ওজন এইটো দাঙিব নোৱাৰে এইটো উঠাব নোৱাৰে এইটো পাকঘৰ চাওক ইমান ভাল লাগিছে পাকঘৰটো এইটো বহুত পুৰণা খৰি বন্ধ হৈ গৈছে এতিয়া কিন্তু ডিজাইন ইমান ধুনীয়া ডিজাইন ইমান ভাল লাগিছে নেক্সট ভিডিঅ'ত আমি বেলেগ বেলেগ ঘৰবিলাক দেখাম তাত গৈ কেনে আপোনালোকে চাব আজিলৈ বাই বাই থেংক ইউ